Hello everyone, পোনপ্ৰথমে সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো যেহেতু আগত দেৱালী আহি আছে সেইকাৰণে ভাবিলো ৰুমটো অলপ সজাম আৰু কেনেকৈনো সজালো চাবৰ বাবে আপোনালোকে ভিডিওটো চাব লাগিব তেতিয়াহলে বলো ভিডিওটো আৰম্ভ কৰো প্ৰথমতে ৰুমটো কালাৰ কৰাই ললো তাৰ পিছত গোল্ডেন কালাৰ এনেকৈ অলপ ডিজাইন কৰাই লৈছো এয়া ৰুমটো প্ৰায় ডিজাইন কৰা কমপ্লিট হৈ গল এতিয়া মই ভাবিছো ৰুমটো এতিয়া অকমান ডেকোৰেশন কৰিম তেতিয়াহলে বলকচোন ভিডিওটো চাই থাকক Within, here we go, but somehow I'm caught in the middle. Is this the end before we've even begun? Should I work against the red color flow? dupatta use Drop in the ocean so endless. all of colorful lekha pabu tetya Our moments miles above. I just need one. Diving in to all this endless space. Falling stars, but still I see you. Sweet escape, a lovely start, but letting go's the hardest part. Swimming in this deep, deep blue. ঘৰত পৰি থকা পেলনীয়া বস্তু দি মই এটা সৰু DIY বনাব লৈছো ইয়াতে এখন গ্লাছত মই এনেকৈ কেপ লগাই দিলো আৰু এটা কেপ কম হ'ল সেইকাৰণে বটলৰ খপ এটাকে লগাই দিলো আৰু এটা থাৰ্মোকলত মই গিফ্ট বেগ গোল্ডেন কালাৰ কেপ কৰি এটা আঠা লগাই দিলো আৰু এয়া শ্বপিং বেগ ফুল বনাই থৈছিলো কেতিয়াবা সময় পালে দেখুৱাম মই কেনেকৈ বনালো এডাল মনি মাইনাৰে বহুত দিনৰ পৰা পৰি আছিল তাকে ভাবিলো ইয়াতে ব্যৱহাৰ কৰো মই অলপমান ফেভিকল লগাই এডাল ভালদৰে আঠা লগাই দিলো তাৰপিছত মানি প্লেনৰ পাত এনেকৈ প্লাষ্টিক মানি প্লেন এনেকৈ লগাই দিলো দুটামান তাৰপিছত এয়া ৰিবনৰ পৰা ফ্লাৱাৰ বনাইছিলো সেইকেইটাও মই ইয়াতে এটেচ কৰি দিলো এইটো মই এখন কাৰ্ডৰ পৰা এৰুৱাই লৈছো ইয়াতে লগাই দিম এইটো তাৰপিছত মই এটা খপত এনে গোল্ডেন কালাৰ লেচ লগাই দিলো লগাই দি এইটো ইয়াতে ধুনীয়াকৈ আঠা লগাই দিম এনেদৰে গোল্ডেন কালাৰ লেচ এডাল লগাই দিলোঁ তাৰপিছত ফেভিকল দি এনেদৰে আঠা লগাই দিম আৰু ৰিবনডালত ফেব্ৰিক গ্লু দি লগাই দিব এডাল মই ইয়াতে লগাই দিলোঁ আৰু এইটো এনেই পৰি আছিলে ঘৰত কিবা ক্লিপৰ সেইটো লগাই দিলোঁ আৰু ইয়াতে হোৱাইট কালাৰ ষ্টন এনেদৰে লগাই দিছোঁ মই ইয়াৰ পিছত কেইটামান ৰঙা ষ্টন লগাই দিলোঁ দেখিব অলপ ভাল লাগিব এইটো হ'ল ফাইনেল লুক চাই লওকচোন মোৰ DIY টো কেনেকুৱা লাগিছে আৰু এয়া হ'ল মোৰ হোম ডেকৰ ফাইনেল লুক চাই লওকচোন মই বিছনাখন এনেদৰে সজালো আৰু
এনেদৰে কেণ্ডেলছ আৰু লাইটবোৰ এনেদৰে সজালোঁ। আৰু ইয়াৰ লাইটছ আৰু কেণ্ডেলছ মই চব মিছ'ৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ। আপোনালোকক যদি প্ৰয়োজন হয় তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকবোৰ দি দিম, তেতিয়াহ'লে চাই ল'ব। ৰংগোলীটো কিন্তু মই বনোৱা নাই, মোৰ ছোৱালীয়ে বনাইছে। কেনেকুৱা হৈছে জনাব দেই। ইমান বৰষুণ দিলে, সেইবাবে চাকি বাহিৰততো জ্বলাব নোৱাৰিলোৱেই, ভিতৰতে বাৰাণ্ডাতে যিমান পাৰোঁ জ্বলাব। ধনতেৰছৰ বাবে কি কিনিলোঁ আৰু হাজবেণ্ডে মোক কি গিফ্ট দিলে আৰু ছোৱালীক কি দিলে, তেতিয়াহ'লে ব'লকচোন চাই লওঁ। প্ৰথমতে দেখুৱাইছোঁ মই পূজা দিবৰ বাবে এখন থালি কিনিছোঁ। থালিখন এনেকুৱা, এইখন চিলভাৰ থালি, এইখন থালি আৰু ইয়াৰ লগত এটা বাতি কিনিছোঁ। এই বাতিটো এনেকুৱা আৰু এটা গিলাচ। এইকেইটা পূজা দিবৰ বাবে কিনি আৰু হাজবেণ্ডে মোক গিফ্ট দিলে এইটো। এইটো ৰিং। বহুতকেইটা চাইছিলোঁ, তাৰ ভিতৰত এইটো অকণমান ভাল লাগিল, সৰু ডিজাইনটো এনেদৰে। আৰু এইটো ছোৱালীৰ বাবে আনিছোঁ। আৰু এয়াই আছিল আজি ভিডিঅ'ত। মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব নাপাহৰিব। লগতে হোম ডেকৰ কেনেকুৱা লাগিল নিশ্চয় সেইটোও জনাব, আৰু লগতে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু মোৰ চেনেলটো যদি আজি প্ৰথমবাৰ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ। বাই বাই।